ঘটনাটো আপোনাৰ সংগঠিত মানে এনেকুৱা আমালৈ খবৰ আহিলে যে মুনমুনি চাপৰিৰ দুটা পক্ষৰ মাজত লয়নদাৰৰ কিছু মারপিট এনেকুৱা সংঘাত হোৱা বুলি। লগে লগে অচি আৰু আমাৰ জোনাই থানাৰ এটা টীম তাতে গৈ উপস্থিত হয়। উপস্থিত হৈ কিনে তাতে দেখিবলৈ পায় যে পি জি আৰ লেণ্ডৰ সুতিয়ল আৰু খেতিয়লৰ মাজত লয়নদাৰ আৰু সংঘাত হয়, তেখেতলোকৰ মাজত মারপিট হয়। ইতিমধ্যে আমি খুটিয়ল পক্ষৰ আঠজন আপোনাৰ মানুহক আমি তেখেতলোকক অতি গুৰুতৰভাৱে আঘাত হোৱাৰ কাৰণে আমি জোনাই চি এছ চিত আনি তেখেতলোকক মেডিকেল কৰাইছোঁ আৰু তাৰে কিছু সংখ্যক এতিয়া সুস্থ হৈছে আৰু আমি প্ৰাপ্ত খবৰ মতে আমি ডক্টৰৰ লগত আলোচনা কৰি আছোঁ তেখেতলোকক উন্নত স্বাস্থ্যৰ পৰীক্ষাৰ কাৰণে যদি ডিব্ৰুগড়ে হওক বা ধেমাজিলেই হওক পঠাবৰ কাৰণে। আৰু যিটো বিষয় ইতিমধ্যে আপোনালোকে আগতেও গম পাইছে, ইয়াৰ আগতে মুনমুনি চাপৰি যোনটো পি জি আৰ লেণ্ডক লৈ কেইবাখনো মিটিং ইতিমধ্যে হৈ গৈছে আৰু ডি চি ছাৰো যোৱা মিটিঙত দুয়োপক্ষকে মাতি আনি কিনে ঘটনাৰ ওপৰত সবিশেষ গুৰুত্ব আলোপ কৰি বিষয়টোৰ ওপৰত যাতে আমি যাতে সোনকালে সমাধান কৰিব পাৰোঁ তাক লৈ কাৰণে আশ্বাস সুধিছিলে। কিয় নাজানো দুয়োপক্ষৰ মাজত হঠাৎ এনেকুৱা সংঘাত হৈছে। অনুৰোধ কৰিছোঁ দুয়োপক্ষকে যাতে ভৱিষ্যতৰ বা অনা আহিবলগীয়া দিনত যাতে তেওঁলোকে যাতে এই সংঘাতৰ পৰা আঁতৰি থাকি যিখিনি আমি প্ৰশাসন বা আমাৰ চিভিল প্ৰশাসনৰ তৰফৰ পৰা তেখেতলোকৰ যিখিনি ওজৰ আপত্তি আছে সেইখিনি নিষ্পত্তি কৰিবৰ কাৰণে আমি চেষ্টা কৰিম। শুনিব পাইছোঁ তাত এতিয়া বৰ্তমানলৈ বহু গোচৰবিলাক নিৰুদ্দেশ হৈ আছে। নিৰুদ্দেশ হৈ বুলি হয় আমি মানুহবিলাকে কৈ আছে, তথাপিও আমাৰ টীম তাতে আছে। আমাৰ জোনাই থানাৰ অ' চি আই আৰু চাৰ্কুল অফিচাৰৰ এটা টীম আমি তাতে গৈছে। ইতিমধ্যে তাতে চান তেখেতলোকক বিচাৰ খোচাৰ কৰা হৈ আছে। যদি তেনেকুৱা ধৰণৰ যদি মানুহ যদি পোৱা যায় নিশ্চয় আমি ৰেস্কিউ কৰি কিনে আমি তেখেতলোকক উন্নত স্বাস্থ্য পৰীক্ষাৰ কাৰণে আমি পঠাবলৈ যাব। এতিয়ালৈকে আমি যিখিনি আমি মানুহ পাইছোঁ এতিয়ালৈকে বেদখল বুলি ক'ব তেনেকৈ নোৱাৰি, যিখিনি সুতিয়ল আৰু খেতিয়ল, সুতিয়লখিনি আমি তেখেতলোক আহত হৈছে আৰু খেতিয়লৰ ফালৰ পৰা আমি কোনো ধৰণৰ মানুহ আমি পাবলৈ সক্ষম হোৱা নাই। গোপালকসকলে আহত হৈছে বুলি আমি এতিয়া বৰ্তমানলৈকে আমি পাইছোঁ। যিখিনি মানুহ আমি অনা গৈছে তেখেতলোক নিজকে গোপালক বুলি কিনে কৈছে পি জি আৰ লেণ্ডৰ।